ইজৰাইল হামাছৰ যুদ্ধৰ 19 দিন। সিৰিয়াত এতিয়া ক্ষেপণাস্ত্ৰ আক্ৰমণেৰে ইজৰাইলে দিছে প্ৰত্যুত্তৰ। ইজৰাইল ডিফেন্স ফৰ্চে ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছে সিৰিয়াৰ কেইবাটাও সামৰিক ঘাটি। ইজৰাইল অধিকৃত বেষ্ট বেংকৰ জেনিনত এতিয়া সিৰিয়াৰ বিমান আক্ৰমণৰ প্ৰত্যুত্তৰ দিলে ইজৰাইল ডিফেন্স ফৰ্চে। সিৰিয়াৰ সামৰিক আন্তঃগাঁথনিত যুদ্ধ বিমানে আক্ৰমণ কৰাৰ কথা প্ৰকাশ কৰিছে ইজৰাইলে। উত্তৰ ইজৰাইলৰ গোলান হেইটতো এতিয়া সিৰিয়াৰ সংঘটিত কৰি আহিছে দুটাকৈ ক্ষেপণাস্ত্ৰ আক্ৰমণ। দুয়োটা ক্ষেপণাস্ত্ৰই জনশূন্য অঞ্চলত পৰিছে বুলি ইতিমধ্যে প্ৰকাশ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু সিৰিয়াৰ এনে আক্ৰমণৰ পৰিপ্ৰেক্ষিততেই প্ৰত্যাক্ৰমণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। একেটা সময়তে ইজৰাইল ডিফেন্স ফৰ্চৰ বিমান আক্ৰমণত জেনিনত নিহত হৈছে তিনিটাকৈ পেলেষ্টাইনী বন্দুকধাৰী, আহত হৈছে কেইবাজনো। উত্তৰ ৱেষ্ট বেংকত এই পেলেষ্টাইনী বন্দুকধাৰীয়ে ইজৰাইলী সেনাক গুলী বাৰুদেৰে ইতিমধ্যে থকা সৰকা কৰিছে, আক্ৰমণ কৰি আহিছে। সিৰিয়া, লেবানন, য়েমেন এতিয়ালৈকে পোনপটীয়াকৈ হামাছৰ সমৰ্থনত ইজৰাইলত আক্ৰমণ সংঘটিত কৰি আহিছে আৰু বৰ্তমানো এই সংঘৰ্ষ বা আক্ৰমণ অব্যাহত আছে। ইজৰাইল হামাছৰ যুদ্ধৰ 19 দিন। সিৰিয়াত এতিয়া ক্ষেপণাস্ত্ৰ আক্ৰমণেৰে ইজৰাইলে দিছে প্ৰত্যুত্তৰ। ইজৰাইল ডিফেন্স ফৰ্চে ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছে সিৰিয়াৰ কেইবাটাও সামৰিক ঘাটি। ইজৰাইল অধিকৃত বেষ্ট বেংকৰ জেনিনত এতিয়া সিৰিয়াৰ বিমান আক্ৰমণৰ প্ৰত্যুত্তৰ দিলে ইজৰাইল ডিফেন্স ফৰ্চে। সিৰিয়াৰ সামৰিক আন্তঃগাঁথনিত যুদ্ধ বিমানে আক্ৰমণ কৰাৰ কথা প্ৰকাশ কৰিছে ইজৰাইলে। উত্তৰ ইজৰাইলৰ গোলান হেইটতো এতিয়া সিৰিয়াৰ সংঘটিত কৰি আহিছে দুটাকৈ ক্ষেপণাস্ত্ৰ আক্ৰমণ। দুয়োটা ক্ষেপণাস্ত্ৰই জনশূন্য অঞ্চলত পৰিছে বুলি ইতিমধ্যে প্ৰকাশ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু সিৰিয়াৰ এনে আক্ৰমণৰ পৰিপ্ৰেক্ষিততেই প্ৰত্যাক্ৰমণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। একেটা সময়তে ইজৰাইল ডিফেন্স ফৰ্চৰ বিমান আক্ৰমণত জেনিনত নিহত হৈছে তিনিটাকৈ পেলেষ্টাইনী বন্দুকধাৰী, আহত হৈছে কেইবাজনো। উত্তৰ ৱেষ্ট বেংকত এই পেলেষ্টাইনী বন্দুকধাৰীয়ে ইজৰাইলী সেনাক গুলী বাৰুদেৰে ইতিমধ্যে থকা সৰকা কৰিছে, আক্ৰমণ কৰি আহিছে। সিৰিয়া, লেবানন, য়েমেন এতিয়ালৈকে পোনপটীয়াকৈ হামাছৰ সমৰ্থনত ইজৰাইলত আক্ৰমণ সংঘটিত কৰি আহিছে আৰু বৰ্তমানো এই সংঘৰ্ষ বা আক্ৰমণ অব্যাহত আছে।